পোনপ্ৰথমে আপোনাক নমস্কাৰ জনাইছোঁ। সাংস্কৃতিক মন্ত্ৰী তথা টিংখাং বিধানসভাৰ বিধায়ক বিমল বৰাদেৱে লগত কিছুদিন আগতে সাক্ষাৎকাৰ হৈছিল আৰু গানৰ সুৰ তেখেতৰ লগত বজাইছিল। আৰু আপোনাৰ নামটো কওকচোন আৰু আপোনাৰ ঠিকনাটো কৈ ল'ব। নমস্কাৰ, মোৰ নাম শ্ৰী ভাস্কৰ ফুকন, হয় মোৰ ঘৰ অসম গোহাঁইগাঁৱত। কিছুদিন আগতে আপুনি সাংস্কৃতিক মন্ত্ৰী বিমল বৰাদেৱৰ ওচৰলৈ গৈছিলে। হয়, এই গীতাখন বিমল বৰাদেৱে দিয়া নেকি বাৰু? হয় হয়, এইখন ন এই চাগতে বিমল বৰাদেৱক আপুনি আমাৰ চেনেল যোগেদি এটা কিবা ক'ব নেকি? বিমল বৰাদেৱক বহুত বহুত ধন্যবাদ দিছোঁ। হয়, আৰু কিবা ক'ব নেকি? আৰু পাছত সহায় কৰিম বুলি কৈছে, পাছত সহায় কৰিম কৈছে। আৰু আমি সামাজিক মাধ্যমৰ যোগে জানিবলৈ বিচাৰিছোঁ, সাংস্কৃতিক মন্ত্ৰী বিমল বৰাদেৱে গীটাৰ বাদক মৰাণৰ লগতো আপোনাক যোগাযোগ কৰি দিছে নেকি? হয়, আপুনি তাত প্ৰশিক্ষণ ল'বলৈ কেতিয়াবা যাব? নেক্সট ডে পৰা যাম। নেক্সট ডে পৰা যাব ন? এই চাগতে আমিও আমাৰ চেনেলৰ যোগেদি সাংস্কৃতিক মন্ত্ৰী বিমল বৰাদেৱক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ, যিহেতু চৰাইদেউ জিলাৰ ৰহন গোঁসাইগাঁৱত ভাস্কৰ ফুকনৰ লগত আছোঁ। তেখেতে গীটাৰখন পোৱাৰ পাছত খুব এটা আনন্দ প্ৰকাশ কৰিছে আৰু তেখেতক এটা ধন্যবাদো জ্ঞাপন কৰিছে। আমিও আমাৰ যোগেদি বিমল বৰাদেৱক ধন্যবাদ জ্ঞাপন কৰিছোঁ। ধন্যবাদ।